মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই বহাগ বিহুৰ বিষয়ে সৰু ৰচনা তোমালোকৰ ওচৰলৈ লৈ আহিছোঁ বিহু অসমীয়াৰ জাতীয় উৎসৱ বিহু অসমীয়াৰ চিনাকী অসমীয়াৰ আৱেগ বহাগ বিহু চতৰ সংক্ৰান্তিৰ পৰা আৰম্ভ হৈ বহাগৰ ছয় দিনলৈ মুঠ সাতদিন পালন কৰা হয় গৰু বিহু মানুহ বিহু গোসাঁই বিহু তাঁতৰ বিহু নাঙলৰ বিহু জীয়ৰী বা চেনেহী বিহু আৰু চেৰা বিহু বহাগ বিহুৰ আন এক বিশেষত্ব হৈছে হুঁচৰি গোৱা সৰু বৰ সকলোৱে মিলি বহাগৰ প্ৰথম কেইদিনত সকলোৰে ঘৰে ঘৰে গৈ হুঁচৰি গায় গৃহস্থৰ কুষণমংগল কামনা কৰে কোনো কোনো ঠাইত স্থানীয় লোকসকলে গোটেই মাহটো জুৰি হুঁচৰি গায় ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে তাৰে এটা দিন গোসাঁই বিহু বুলিও পালন কৰা হয় বিহুৰ এই সময়ছোৱাত গছ গছনিত কুঁহি পাতে হালি জালি নচাৰ বতৰ কুলি কেতেকী চৰায়ে বনৰ মাজে মাজে হুললিত গীত আৰম্ভ কৰাৰ শুভক্ষণত মানুহৰ মন প্ৰাণো উত্তাৱল হৈ উঠে বসন্তৰ পৰশত অসমীয়া সমাজত গৰু বিহুৰ দিনা এশ এবিধ শাক আৰু সাতবিহুৰ দিনা সাতবিধ শাক খোৱাৰ পৰম্পৰা আছে গৰু বিহুৰ দিনা যি এশ এবিধ শাক খোৱাৰ পৰম্পৰা আছে তাত বিভিন্ন শাক পাচলি তৰু লতা তৃৰ্ণ আদি অন্তৰ্ভুক্ত কৰা হয় বহাগ মাহৰ এক তাৰিখে মানুহ বিহু লগতে সেইদিনা অসমীয়া নৱবৰ্ষ আৰম্ভণি হয় মানুহ বিহুৰ দিনা ৰাতিপুৱাই সকলোৱে গা ধুই নতুন কাপোৰ পিন্ধি সৰুৱে ডাঙৰক সেৱা আৰু ডাঙৰে সৰুক মৰম তথা আশীৰ্বাদ দিয়ে আৰু সকলোৱে পিঠা পনা বনায় বিহুৱে অসমীয়া সংস্কৃতি সভ্যতাক এক নতুন মাত্ৰা প্ৰদান কৰিছে বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি অসমত বাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীয়ে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অতি উলহ মালহেৰে বিহুৰ লগতে তেওঁলোকৰ উৎসৱসমূহ পালন কৰে